পার্কটো বনাইছে ঠিক আছে, সিহঁতে মেইনটেইন কৰিব লাগে যে ক'ত কাৰেণ্ট পৰি আছে ক'ত নাই। এটা বাচ্চা ফুৰিব গৈছে, ফুৰিবৰ কাৰণেহে পাৰ্কটো বনাইছে, এনেতো বনোৱা নাই। তেহেঁতো মেইনটেইনটো ঠিক কৰিব লাগে। আজি ঠিক কৰিলে বাচ্চাটো আজি নোঢোকানে হয়। অঁ, চৰকাৰ ব্যৰ্থ হৈছে, চৰকাৰে ধ্যান দিয়া নাই কাৰণে এনেকুৱা হৈছে। মুখ্যমন্ত্ৰী হয়, তেখেতে মুখ্যমন্ত্ৰী হয়, তথাপি চবখিনি চাব লাগে না। সেইটো চোৱা নাই কাৰণে আজি ইমান ডাঙৰ এটা ঘটনা হৈ গ'ল। পাৰ্কটো বনাইছে মানুহ, বাচ্চা মানুহ যাওয়ার কারণে বনাইছে, ভাল হয়েছে, বনাইছে ভাল হয়েছে, তথাপিতে মেইনটেইনটো কৰিব লাগিছিল না। তোর কারণে এটা কথা কব বিচাৰো যে মানে এইটো টোটালি সরকার নেগলিজেন্সি, আর ইহতর যোনে ডিউটিত আছে ইহতর নেগলিজেন্সি। কিয় এইটো টাইম টু টাইম এনেকুৱা ঘটনা ঘটিব পাৰে, ইহতর টাইম টু টাইম এইবিলাক চেক কৰিব লাগে, কোনো মেইনটেনেন্সত ইহতর দায়িত্ব। এইটোৰ কারণে ইহতর ফুল টাইট মানে পানিশমেন্ট হ'ব লাগে। এইটো মন্ত্ৰীক মই এটা অনুৰোধ যে এইটোৰ যিটো মেইনটেনেন্সৰ এগেইনষ্টত মানে কিবা এটা একশ্যন কৰিবৰ কাৰণে। বেলেগ আজি এইটো হৈছে, বেলেগ মানুহ হ'ব পাৰে, আৰু টোটেলি এইটো বুলি নহয়, টোটেল চব পাৰ্কৰ এনেকুৱা ইনষ্ট্ৰাকশ্যন দিয়া যায় যে টোটেল মেইনটেনেন্সটো পাৰ্ফেক্টলি হয়। কিয় আমাৰ সৰু বাচ্চাও যাব পাৰে তাতে, বেলেগেও হ'ব পাৰে, আজি মোৰ ল'ৰাৰো হ'ব পাৰে। তাতে পুৰা মেইনটেনেন্সেই নাই, তাতে এটা মানুহো নাই, মানুহ পুৰা অ'পেন খুলি ৰাখিছে। এতিয়া তাতে ব্লক কৰি দিয়ক, তাতে ব্লক কৰি দিলে ভাল হ'ব। আজি মোৰ কালি ইহঁতৰ হৈছে, আজি মোৰ হ'ব পাৰে, কোনো একেতে হ'ব পাৰে। এই টোটেলি বন্ধ কৰি দিয়ক পাৰ্ক, টোটেলি বন্ধ কৰি একো নিব। আৰু চৰকাৰৰ মই এইটোৱে অনুৰোধ, ইহঁতৰ কাৰণে কিন্তু কিবা এটা সহায় কৰিব লাগে চৰকাৰে। এইটোৱে কথা ক'ম, ইহঁতে আহক, আহি কেনে চাওক, পৰিলক চাওক কেনেকুৱা আছে, এইটো মেইনটেনেন্স টেইনেন্স গোটেইকেইটা দিব লাগে। এতিয়া সৰু এটা বাচ্চা গুচি গ'লে কি কৰোঁ? আমি বিচাৰিছোঁ যে যাৰ কাৰো মাৰ যাতে বুকৰ কল, দেউতাকৰ যাতে বুকৰ কল খালী নহয়, আৰু মেইনটেনেন্সটো অলপ ভাল কৰিলে হ'ল। এইটো মুখ্যমন্ত্ৰীটো দোষ নাই, এইটো দোষ মেইনটেনেন্সত যি থাকে তাৰ দোষ। মন্ত্ৰীৰ ওচৰত আমাৰ এইটোৱে প্ৰাৰ্থনা যাতে ছাৰ অলপ চাই আমাৰ পাৰ্ক, এইটো পাৰ্ক বনাই যি বনাই অলপ এই লাইন চেনৰ বেপাৰে আছে, এইটো মেইনটেনেন্সৰ ল'ৰাটো যাৰ দায়িত্ব আছিল তাৰে গাফিলতি হৈছে। এইটো আমি কৈ আমি ক'ব খুজিছোঁ যে আজিকালি বাচ্চাবিলাক পৰীক্ষা চাইছে যে ফুৰিবলৈ যাব পাৰে, আৰু ফুৰিবলৈ যাব পাৰে যেতিয়া তেতিয়া এইটো গেটটো যে এনেকুৱা অৱস্থা আছে, এইটো অৱস্থা হ'ব নালাগে যে ল'ৰাবিলাক ফুৰিব আহিছে কোনোবাটো পাইপ ধৰিবও পাৰে। এইটো চৰকাৰ চাব, চৰকাৰ নহয়, চৰকাৰ যাক লগাইছে কামত তাকেই চাব লাগে। নাই, এইটোতো 100% এইটো হেৰি কৰ্তব্য, এইটো হেৰি আছে, গাফিলতি আছে, নহ'লে কেনেকুৱা ঘটনা হ'ব? সদায় এইবিলাক চেক কৰিব লাগে। হ্যাঁ, চেক নকৰা থাকিলে আজি কারেন্টটো আজি কিবা এটা হব পাৰে, কালিও হব পাৰে, কারেন্টৰ বস্তু কব নোৱাৰি, আজি কেতিয়াবা ছিঙিবা শর্ট সার্কিট হৈ হেৰি হব পাৰে। এইবিলাক কৰ্তৃপক্ষ মন্ত্ৰীৰ ভুল নহয়, এতিয়া মন্ত্ৰীয়ে এইবিলাক এওঁলোকক অলপ হেৰি দিব লাগে, চকু দিব লাগে। তথাপি কৰ্তৃপক্ষ, মই ভাবোঁ যে কৰ্তৃপক্ষৰ বেছি ভুল এইবিলাক গাফিলতি।